জগন্নাথ রথযাত্রার সংগতি রাখি দিয়া আমার আলোচনার আগ ধরি এটা এটা খুব মধুর জগন্নাথের লীলা কব বিচার হরে কৃষ্ণ জয় জগন্নাথ এই লীলাত আমি জগন্নাথের এটা অতি আকর্ষণীয় দিক দেখা পাম এটু এই জগন্নাথে কেক আমার মিষ্ঠা অহংকার গর্ব নোহা করে দিব পারে। এই কাহিনীটো ঘটিছিল আজিৰ পৰা প্ৰায় বহু শতিকাৰ আগত দক্ষিণ ভাৰতৰ পৰা এজন দক্ষিণ ভাৰতত এজন অত্যন্ত অধ্যৱন্ত চেঠ যাক মাৰ্চেণ্ট বুলি কোৱা হয় হাঁ আছিল তেওঁৰ নাম আছিলে জগত চেঠ আৰু তেওঁ খুব অহংকাৰী আছিল তেওঁ অৱশ্যেই বৰ অধ্যৱন্ত আছিল প্ৰভাৱশালী আছিল সা সম্পত্তি তেওঁৰ বহুত আছিল কিন্তু তাৰ লগতে তেওঁৰ এটা বস্তু আছিল সেইটো হৈছে অহংকাৰ আমি জানো যে ভগবানে সকল বস্তু সহ্য পাৰে কিন্তু মিষ্ঠা অহংকার ভগবানের সহ্য কৰিব নোৱাৰে বা ভগবানের রাজ্য সেই বস্তুটো নাই আৰু পৰা আমি এই জগত পড়ার আমার একমাত্র য কারণ হৈছে আমাৰ মিষ্ অহংকার ফলস ইগো যাই হোক এই জগৎ ছেঠে গম পালে যে পৃথিবীর জগতর বিশ্বর নাথ অনন্তকুটি ব্রহ্মাণ্ডর নাথ জগন্নাথ পুৰিত বিৰাজ কৰি আছে আৰু তেওঁ গম পায় যে ইতিমধ্যে গম পাইছে যে জগন্নাথ হৈছে খুব চহকী এজন দেৱতা কাৰণ যেতিয়া সোনাৰ বেচ হয় জগন্নাথ ৰথযাত্ৰাৰ পাছত তেতিয়া দুশ তিনিশ কেজিৰ সোণ জগন্নাথে পিন্ধে সেয়া জগন্নাথ তো আজিৰ কথা নহয় আজি কোটি কোটি বছৰ ধৰি সেই প্ৰথা চলি আহিছে জগন্নাথ জগত চেত আহি পুৰি পালেহি আৰু তেওঁ পাণ্ডাসকলক লগ ধৰিলে আৰু ক'লে যে মই মোৰ নাম হৈছে জগত ছেঠ আৰু মই হৈছোঁ ভাৰতবৰ্ষৰ আটাইতকৈ অদ্যৱন্ত এজন ব্যৱসায়ী আৰু মই তোমালোকৰ ভগৱানক এটা দান দিব বিচাৰিছোঁ পুৰণাসকল খুব আনন্দিত হ'ল প্ৰভু কওক আপুনি কি দান দিব বিচাৰিছে যে কয় মই তোমালোকক এশ মানে এক লাখ টকা দিব বিচাৰিছোঁ কিন্তু ভাবক আজিৰ পৰা প্ৰায় বহু শতিকা আগৰ কথা এক লাখ মানে এটা বহুত ডাঙৰ পৰিমাণৰ ধন তেতিয়া হেৰি খুব আনন্দিত হল পাণ্ডাসকল যে বৰ ভাল কথা আমি এক লাখ টকা এদিনতে পাই গৈছোঁ তা নমস্কাৰ জনালে জগৎ মোৰ কলে কিন্তু শর্ত আছে এই লাখ টকা তোমালোকৰ জগন্নাথৰ প্ৰসাদৰ এটা দিনৰ বাবে মই দিছোঁ এদিনতেই গোটেইখিনি শেষ পৰিল কৈছে চোৱা মই শুনিছোঁ তোমালোকৰ ভগৱান জগতৰ নাথ জগন্নাথ আৰু তেওঁ বৰ চহকী গতিকে তেওঁৰ কাৰণে এই সামান্য টকাখিনি তেওঁ ব্যৱহাৰ কৰক এটা দিনত মাত্ৰ কিন্তু আৰু সেইটো তেওঁৰ ভোগত ব্যৱহাৰ কৰিব লাগিব পাণ্ডাসকল বিমূৰপৰাধি ক'লে যোৱা তোমালোকে জগন্নাথক সুধিবা আৰু মোক অহা কাইলৈ ক'বা তোমালোকক কি কি বস্তুৰ প্ৰয়োজন হয় মোৰ কিন্তু খৰচ হ'ব লাগিব এক লাখ টকা যিজন মূল পুৰুষিত তেওঁ গৈ ৰাতি শুই আছে বহুত চিন্তাত পৰিল জগন্নাথে আহি আৱিৰ্ভাৱ হ'ল দেখা দিলে তেওঁ ক'লে তুমি চিন্তা নকৰিবা তুমি গৈ এই ব্যৱসায়ীজনক কোৱাগৈ যে মই এখন পাণ খাব বিচাৰিছোঁ এতিয়া পুৰোহিত আচৰিত হ'ল এখন পাণ ভগৱান হে মহাপ্ৰভু জগন্নাথ এখন পাণ তেতিয়াৰ দিনত হয়তো সেইখনৰ দাম এক পইচাও নহয় আজিৰ পৰা প্ৰায় বহু ক্ষতিকাৰ আগৰ কথা যে এক টকাতে আপোনাৰ হাজাৰ হাজাৰ পাণ পোৱা যায় আপুনি এশত মাত্ৰ পাণ খাব তেওঁতো এক লাখ টকা খৰচ কৰিব কৈছে মোক বোলে নহয় মোক মাত্ৰ এখন পাণ দিলে হ'ব বুলি ক'বা শুনা মোৰ কাহিনী শেষ হোৱা নাই জগন্নাথে ক'লে সেই পাণত সাধাৰণ চূণ দিলে নহ'ব পাণত মোক লাগিব গজমুক্তাৰ পৰা তৈয়াৰী কৰা চূণ সু চূণ অৰ্থাৎ গজমুক্তাটো ঘঁহিব লাগিব আৰু তাৰ পৰা যি চূণ ওলায় সেই চূণেৰে পাণখন লেপিব লাগিব যোৱা কৈ দিয়াকৈ অ তেতিয়া খুব সুন্দৰভাৱে হেড হেডপ্রিজ শুই থাকি আর রাতপা সার পাই যেতে মন্দির গেছে ইতিমধ্যে মূলত পগুড়ি পিন্ধি ক্ষত পার অহংকারী জগন সেট জগৎ আহিছে আছে হচ্ছে অ কোয়া এটা কি লাগিব কলে আমার প্রভুয়ে আপনার প্রায় এখিলা পান খাব বিচাৰিছে জগৎ শেঠ আছে খালি পান কি ধেমালি করেছা আমার পাগল হওয়া নাই তো মই এক লাখ টাকা দিব বিচারি তুমি বাৰে ব্যঞ্জনৰ কথা কোৱা চাপন্ন ভোগৰ কথা কোৱা নহয় এখন পানী শুনক কথাখিনি শেষ কৰা নাই মই ভগৱানে বিচাৰিছে প্ৰভুৱে বিচাৰিছে এখনেই পাণ দিব কিন্তু তাত চূণৰ ঠাইত গজমুক্তাৰ চূণ দিব লাগিব চূৰ্ণ দিব লাগিব গজমুক্তা আচৰি থৈ গ'ল কাৰণ এহেজাৰ হাতীৰ ভিতৰত এটাৰ মূৰতো এটাৰ কপালতো গজমুক্তা থাকিব নাই তাৰো সন্দেহ হয়তো কেতাবা দশ হাজারটা হাতীর মাজত এটার মূলত গজমুক্তা থাকে তেওঁ বুজি পালে যে এই এক লাখ টকারে দশ হাজার হাতি যোগাড় করার পাছতো গজমুক্তা না পাব তে তেওঁ দর্প গর্ব অহংকার শূন্য হয়ে গেল আর খুলি খুলি জগন্নাথের সরণতই কান্দিব ধরেলে আর খোলে হে জয়াময় হে জগপতি জগন্নাথ মুর ভুল হৈছিল মই আপোনাৰ চৰণত শৰ্ণাগত হৈছোঁ আপুনি মোৰ এই এক লাখ টকা গ্ৰহণ কৰি মোক কৃতাৰ্থ কৰক এইদৰে অৱস্থা দেখি এই অৱস্থাটো দেখি আমাৰ যিজন পাণ্ডা তেওঁ খুব আনন্দ পালে আৰু তেতিয়া সেই টকা এক লাখ তেওঁ গ্ৰহণ কৰিছে আৰু যিজন ব্যৱসায়ী আছিল তেওঁ এজন জগন্নাথৰ ভক্ত হ'ল আৰু তেওঁৰ গৰ্ব অহংকাৰ চূৰ্ণ হ'ল গতিকে জগন্নাথে এইদৰে আমাৰ মিছা অহংকাৰ যিটো আমাৰ ভগৱত ধামলৈ ঘূৰি যোৱাৰ মূল বাধা সেইটো অতি সোনকালে অতি সহজে নিৰাময় কৰি দিব পাৰে হৰে কৃষ্ণা